नमस्कार आंतरिक स्वागत जानाइछो एजुके आर जिके लई अहोमर विभिन्न विद्यालय कर्मरत शिक्षक सकलर बाबे एटा भाल खबर आजि शिक्षा मन्त्रीये एटा अतिकय भाल खबर दिले आरो हेइ बाबे एटु भिडिओ प्रस्तुत करिछो आमार विभिन्न विद्यालय कर्मरत शिक्षक सकलर बहुतरे प्रफेशनल क्वालिफिकेशन अर्थात बीएड नाइ बहुतरे डीएलएड आसे किन्तु बीएड नाइ आरो नवनियुक्ति प्राप्त बहु शिक्षकर बीएड डिग्री नथकार बाबे तेलक অসুবিধাত পৰা পৰিলক্ষিত হৈছিল। আনহাতে বহু শিক্ষকে বিভিন্ন বিদ্যালয়ত কৰ্মৰত হৈ আছে, তেওঁলোকৰ ডিএলএড আছে কিন্তু বিএড কৰিব বিচাৰে কিন্তু কৰিব নোৱাৰে। তাৰ কাৰণ হ'ল ৰেগুলাৰ মডত কৰিব লাগে আৰু ৰেগুলাৰ মডত বিএড কৰিবলৈ যাওঁতে বিভিন্ন অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। আনহাতে যদি আকৌ ডিষ্টেঞ্চত ল'ব বিচাৰে কেৱল ইগনুত অৰ্থাৎ ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটিতহে আছে। তাতো দুটা ক্ৰাইটেৰিয়া থাকে। এটা ক্ৰাইটেৰিয়া হ'ল তেখেত শিক্ষক হিচাপে কৰ্মৰত হ'ব লাগিব, এইটো ক্ৰাইটেৰিয়া প্ৰায় সকলোৰে আছে। কিন্তু ছেকেণ্ড যিটো ক্ৰাইটেৰিয়া সেইটো হৈছে ডিএলএড থাকিলেহে বিএড কৰিব পাৰিব আৰু ডিএলএডটো ৰেগুলাৰ মডত হ'ব লাগিব, ফেচ টু ফেচত মডত হ'ব লাগিব। তো বহুতৰে অডিএল মডত ডিএলএড কৰি নিযুক্তি লাভ কৰাৰ পিছত ডিষ্টেঞ্চত বিএড কৰিব নোৱাৰে। সেই সকলোখিনি কথাৰ প্ৰতি লক্ষ্য ৰাখি আজি এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আমাৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ছাৰে। চ' তেখেতে কি কৈছে শুনো আহকচোন। এই আপুনি এতিয়া পাৰিকৰণ শেষতীয়া কৰিলে আৰু আগৰ পাৰিকৰণৰ যিখিনি টিউটৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় 88খন উচ্চতৰ মাধ্যমিক বিদ্যালয় তেওঁলোক কাৰিকৰী কাৰণত মানে কিছুদিন ৰখিব লগা হৈছে। আমি সেইকাৰণে ভাৰত চৰকাৰক অনুৰোধ জনাইছো যে আমাক অনলাইন যোগে আমাৰ যি কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয় আছে সেইদিনাখন ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়া আহোঁতেও তেখেতক আমি অনুৰোধ জনাইছোঁ যে আমাক অনুমতি দিব লাগে যিখিনি আমাৰ আনট্ৰেইন টিচাৰ আছে তেওঁলোকে যাতে অনলাইন বি এড কোৰ্চটো কৰিবলৈ সুযোগ পায়। আৰু মই ভাবোঁ যে খুব ইতিবাচক উত্তৰ এটা আমি খুব কম সময়ৰ ভিতৰত পাম। গতিকে আপোনালোকে শুনিলে ৰণোজ পেগু ছাৰৰ মন্তব্য, খুব কম সময়ৰ ভিতৰতেই অনলাইন যোগে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত ডিষ্টেঞ্চ মডত বি এড কৰিব পাৰিব আমাৰ শিক্ষকসকলে। আশা কৰিছোঁ অতি সোনকালেই আৰম্ভ হ'ব এই ব্যৱস্থা আৰু তাৰ জৰিয়তে বহু শিক্ষক উপকৃত হ'ব। চ' এয়াই আছিল জনাবলগীয়া নিউজটো। যদি ভাল পাইছে, ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰক ভিডিঅ'টো, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।